মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি ৰসায়নৰ কিছুমান প্ৰাথমিক ধাৰণা এই চেপ্টাৰটোৰ আমি এক্সাৰচাইজৰ কুৱেশ্যনবিলাক কৰি আছিলোঁ আমি যোৱা ক্লাছত তোমালোকক কেইটামান কুৱেশ্যন মই কৰি দিলোঁ আজি আমি এইটো লৈছোঁ এক্সাৰচাইজৰ এইটো 1 পইণ্ট তোমালোকৰ কিমান হ'ব 2 হ'ব হৈ গ'ল ছ' এতিয়া তোমালোকে চোৱা আমাক কি কৈছে যে কেলকুলেট দ্য মাছ পাৰ্চেণ্টেজ অফ ডিফাৰেণ্ট এলিমেণ্টছ প্ৰেজেণ্ট ইন ছোডিয়াম ছালফেট ছোডিয়াম ছালফেট মানে হ'ব Na2SO4 এই যিটো ছোডিয়াম ছালফেট আছে এই ছোডিয়াম ছালফেটত যিকেইটা মৌল আছে যেনে ছোডিয়াম ছালফাৰ অক্সিজেন এই মৌলকেইটাৰ ইয়াতে এই যৌগটোত কিমান পাৰ্চেণ্টেজ আছে যেনে ছোডিয়াম এইটো তোমালোকৰ এই ছোডিয়াম ছালফেটত ছোডিয়াম আছে ছোডিয়াম কিমান পাৰ্চেণ্টেজ আছে ছালফাৰৰ কিমান পাৰ্চেণ্টেজ আছে অক্সিজেনৰ কিমান পাৰ্চেণ্টেজ আছে সেইটো আমাক উলিয়াব দিছে তো এতিয়া আমি কেনেকৈ কৰিম তো তোমালোকে ভালদৰে চাই থাকিবা অসমীয়াত হ'ব ছোডিয়াম ছালফেটত Na2SO4ত থকা মৌলবোৰৰ শতকৰা ভৰ গণনা কৰা এই কুৱেশ্যনটো দিছে এতিয়া এইটোক আমি কেনেকৈ কৰিম তোমালোকে চোৱা প্ৰথমতে কি কৰিবা যিটো আমাক ছোডিয়াম ছালফেট দিয়া আছে Na2SO4 ইয়াৰ মোলাৰ মাছটো মোলাৰ ভৰটো প্ৰথমতে তোমালোকে গণনা কৰি লোৱা ইয়াৰ মোলাৰ ভৰ কেনেকৈ গণনা কৰে তোমালোকে জানা যে ছোডিয়াম কেইটা আছে কোৱা 2টা আছে হৈ গ'ল ছোডিয়ামৰ মাছ নাম্বাৰ কিমান তোমালোকে জানা 23 হয়নে নহয় প্লাছ ছালফাৰৰ তোমাৰ মাছ নাম্বাৰ কিমান 32 হয়নে নহয় প্লাছ অক্সিজেন কেইটা আছে 4টা আছে অক্সিজেনৰ মাছ নাম্বাৰ কিমান 16 এইখিনি এতিয়া টোটেল কৰা আছে তোমালোকে কি পাবা তো এইটো হ'ব তোমাৰ 46 এইটো 32 আৰু এইফালে কিমান হ'ব 64 হৈ গ'ল টোটেল কিমান হ'ব 8 8 12 2 হাতে গৈছে 1 9 9 13 কিমান হ'ব 14 হয়নে 142 গ্ৰাম পাৰ মোল মোলাৰ ভৰৰ একক কি গ্ৰাম পাৰ মোল মনত ৰাখিবা মোলাৰ ভৰৰ মোলাৰ মাছৰ ইউনিট কি গ্ৰাম পাৰ মোল সেইটো তোমালোকে মনত ৰাখিবা এতিয়া আমি কি বুজি পালোঁ 142 গ্ৰাম আছে পাৰ মোল মানে এক মোলত 142 গ্ৰাম আছে তাৰমানে আমি কি বুজি পালোঁ ওৱান মোল Na2SO4ত 1 মোল Na2SO4 কণ্টেইন কিমান হ'ব 142 গ্ৰাম মানে 1 মোল Na2SO4ত কিমান থাকে 142 গ্ৰাম থাকে গ্ৰাম পাৰ মোল বুলি কৈছিল নহয় 142 গ্ৰাম থাকে পাৰ মোল মানে 1 মোলত 1 মোল Na2SO4ত 142 গ্ৰাম থাকে হৈ গ'ল সেইটো তোমালোকে বুজি ল'ব লাগিব আমি গ্ৰামত ল'ব লাগিব বস্তুটো 1 মোলত কিমান গ্ৰাম থাকে সেইটো জানিব লাগিব চ' এতিয়া আমি কেনেকৈ কৰিম তো তোমালোকে ভালদৰে চোৱা এতিয়া চোৱা আমাক প্ৰশ্নটো কি কৈছে তোমালোকে ভালদৰে চাই লোৱা আমাক Na2SO4 এই Na2ত যিটো ছোডিয়াম আছে এই ছোডিয়ামৰ মাছ পাৰ্চেণ্টেজ উলিয়াব দিছে ছালফাৰৰ মাছ পাৰ্চেণ্টেজ উলিয়াব দিছে আৰু অক্সিজেনৰ মাছ পাৰ্চেণ্টেজ উলিয়াব দিছে তো ইয়াত 3টা মৌল আছে তো 3টা মৌলৰ মাছ পাৰ্চেণ্টেজ উলিয়াব দিছে এতিয়া আমি প্ৰথমতে ছোডিয়ামৰ ভৰ শতাংশ মাছ পাৰ্চেণ্টেজ অফ ছোডিয়াম উলিয়াম হৈ গ'ল এতিয়া তোমালোকে চোৱা টোটেল মাছ কিমান আছে কোৱা টোটেল মাছ আছে 142 গ্ৰাম হয়নে ন টোটেল মাছটো সদায় তলত লিখে হৈ গ'ল যিটো আমি ছোডিয়াম ছালফেটৰ যিটো টোটেল মাছ উলিয়াই লৈছিলোঁ সেইটো তলত লিখে এতিয়া প্ৰথম মৌলটোৰ নাম কি ছোডিয়াম তো এইটোৰ উলিয়াব লাগিব আমি মাছ পাৰ্চেণ্টেজ যিটো লিখিছোঁ ছোডিয়ামৰ মাছ পাৰ্চেণ্টেজ যিটোৰ উলিয়াব লাগে সেইটোৰ মাছটো লিখিব লাগে ওপৰত ছোডিয়ামৰ মাছ কিমান 23 কিন্তু ছোডিয়াম কেইটা আছে 2টা আছে তো সেইকাৰণে 2 × 23 গ্ৰাম বুলি লিখিব লাগিব 100 কৰিব লাগিব হৈ গ'ল তো এইখিনি কৰিলে আমি কিমান পাম গ্ৰাম গ্ৰাম কেঞ্চেল যাব চ' এইখিনি কৰিলে আমি ৰ'বা মই চাই দিছোঁ বাৰু কিমান হ'ব এইখিনি কৰিলে আমি পাম 32.39% পাম তো এইখিনি যদি আমি পূৰণ কৰি কিনে হৰণ কৰি দিলে এইখিনি পাৰ্চেণ্টেজ পাই যাম হৈ গ'ল এইবাৰ মাছ পাৰ্চেণ্টেজ উলিয়াব লাগে মাছ পাৰ্চেণ্টেজ উলিয়াব লাগে এইবাৰ মাছ পাৰ্চেণ্টেজ উলিয়াব লাগে কাৰ কোনটো মৌল আছে এইবাৰ 2 নম্বৰ ছালফাৰ আছে হয়নে নহয় তো এতিয়া ছালফাৰৰ মাছ পাৰ্চেণ্টেজ উলিয়াব লাগে টোটেল মাছ কিমান কোৱা 142 গ্ৰাম হয়নে নহয় ছালফাৰৰ এটাই আছে ছালফাৰৰ মাছ কিমান 32 গ্ৰাম ইনটু 100 কৰা তোমালোকে কৰিলে কি হ'ব গ্ৰাম গ্ৰাম কেঞ্চেল যাব এতিয়া এইখিনি কৰিলে তোমালোকে কিমান পাবা মই তোমালোকক কৈ আছোঁ 5
3% পাবা হৈ গল তাৰ পিছত নেক্সট তোমালোকে সোৱা এবাৰ আমি মাস পার্সেন্টেজ কাৰ উলিয়াম কোৱা মাস পার্সেন্টেজ অফ এইবাৰ কোনটো মৌল আছে তোমালোকে সোৱা এইবাৰ আছে অক্সিজেন হৈ গল মাস পার্সেন্টেজ অফ অক্সিজেন এতিয়া কত টোটেল মাস কিমান মই অলপ ৰাফলি লিখিছো তোমালোকে ভালদৰে লিখিবা টোটেল মাস আছে 142 কাৰ উলিয়াব যায় আছো অক্সিজেনৰ অক্সিজেনৰ মাস কিমান কোৱাছো 16 কিন্তু অক্সিজেন কেইটা আছে 4টা আছে তো 4 পূৰণ কৰিব লাগিব আগত ইনটু 100 হৈ গল তো এইটো কথা গল এটা এইখিনি কিমান হয় মই তোমালোকক কৈ আছো এটো হ'ব 45.07% তো এইখিনি আছিল তোমালোকৰ এতিয়া তোমালোকে কি বুজি পালা যে আমাৰ সোডিয়াম যেটো সালফেট আছে এই যেটো সোডিয়াম সালফেট আছে সোডিয়াম সালফেটৰ তিনিটা মৌল আছে সোডিয়াম সালফাৰ আৰু অক্সিজেন এই সোডিয়াম সালফেটত সোডিয়ামৰ কিমান পাৰ্চেণ্টেজ আমি উলিয়ালোঁ সালফাৰৰ কিমান পাৰ্চেণ্টেজ আছে উলিয়ালোঁ অক্সিজেনৰ কিমান পাৰ্চেণ্টেজ আছে উলিয়াই ল'লোঁ আমি হৈ গ'ল চ' এইটোৱে আছিল